এনেকে ইয়াক কোবাই কোবাই ফাটাই দিম। এইটো বেল, বেলৰ চৰপত বনাম এতিয়া। এতিয়া দুফাল কৰি ললোঁ, চামুচখনেৰে এনেকে ৰুকি ৰুকি এনেকে উলিয়াই দিম। এনেকে আহকচোন উলিয়াই দিওঁ, এনেকে এনেকে ৰুকি ৰুকি উলিয়াই দিম। এনেকে ৰুকি ৰুকি উলিয়াই দিম তেলখিনি। অকণমান সামান্য পানী দিম, দি পেলাই এতিয়া এনেকে এনেকে চেকি দিম চেকনা এখনত। চেকনাখনত এনেকে ঢালি দিলোঁ, এতিয়া এনেকে এনেকে চেকি দিম। হাতেৰেও দিব পাৰে, চামুচেৰেও দিব পাৰে। গাখীৰ গৰম কৰিছোঁ, গাখীৰ গৰম কৰি ঠাণ্ডা কৰি গ্লাছত দিম। চেকি লোৱা বেলখিনি ঢালি দিলোঁ। চেনি দিলোঁ অলপ অলপ। অলপমান মৌ দিলোঁ। গৰম কৰা গাখীৰখিনি দি দিলোঁ, গৰম কৰা গাখীৰখিনি দি দিলোঁ। এতিয়া ভালকৈ ফুটি দিলোঁ। খাওঁ পানীৰে চৰবতো কৰিব পাৰে আৰু গাখীৰ দি এনেকে জুচ বনাই খাবও পাৰে। ৰেডি হৈ গ'ল, খাওঁ এতিয়া।